সভাপতি বাদ দিলো ইয়াত থাকা যিমান আছে সব গজাল কথা উপর ফালে লইছ আমার একটা ইনফরমেশন আছিল দুদিনমানের পর এখন মানে আমার এটা রঙাপাড়া অঞ্চলের এটা গ্যারেজত কিছুমান বাইক মানে আনি ঘর মানে রাখা বলে মানে কৈছে আৰু এই বাইকটো হয়তো অবৈধ কিছুমান কাৰ্য তেওঁলোকে এইটো নিয়োগ কৰি আছে তো সেই ভিত্তিতে তো আজি আমি এইটো অভিযান চলাইছিলোঁ তো অভিযান চলাই তেওঁৰ ঘৰলৈকে যোৱা হ'ল আৰু ঘৰত গৈ পেলাই প্ৰায় বহুতকেইখন বাইক দেখা পালোঁ তো তেওঁক সোধা হ'ল যে এই বাইককেইখন মানে ক'ৰ পৰা কি আনিছে তেওঁ মানে তেওঁৰ মানে উত্তৰটো ভালকৈ দিব পৰা নাছিলে আৰু তেওঁলোক কাগজ পাতিৰ কথা সোধোঁতে তেওঁ কৈছে এইটো বহুত দিনৰ পৰা আছে কিছুমানে দি থৈ যোৱা বুলি ক'লে তো সন্দেহবশতঃ আমি সেই বাইকখিনি ওপৰত আমি এটা তাৰপৰা জব্দ কৰা হ'ল টোটেল আমি 18খন বাইক পাইছোঁ এতিয়া তেওঁ সোধপোছ কৰা হৈছে এই ক্ষেত্ৰত তেওঁ মানে ভালকৈ উত্তৰ দিয়া নাই তেওঁ কৈছে যে কিছুমান ইঞ্জিন তেওঁ মানে খুলি ৰাখিছে কাৰণে বহুত পুৰণা হৈছে কাৰণে তো সেইকাৰণে আমি এইটো তদন্ত কৰি ৰাখিছোঁ তো সন্দেহটো আমি ছাছপেক্টতে কৰিছোঁ গতিকে পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ অধিক তদন্ত কৰি ইয়াৰ হেৰিটো ওলাব ইষ্ট মজো অসমক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।